গাহৰি আনিছিলে বজাৰৰ পৰা। মই নিমখ অকণ দি পেলাই এনেকৈ পানীতে বইল কৰি দিলোঁ। বইল কৰি পেলাই এতিয়া সিজিছেনে নাই চাই ল'ম। সিজিছে, সিজিলে সিজিলে যেতিয়া এতিয়া নমাই দিম। মচলাৰে বনাই দিম। প্ৰথমতে বইল কৰি ল'লোঁ ধুনীয়াকৈ 5 মিনিট সময়। বইল কৰা পানীখিনি পেলাই দিম, আকৌ তাতে ঢালি নিদিওঁ। কেৰাহীত তেল ঢালি দিলোঁ। তেল 2-3টা শুকান জলকীয়া দিলোঁ, লগতে তেজপাত দিলোঁ। লগতে পিঁয়াজ কাটিছিলোঁ 2টা, এয়া পিঁয়াজ দি দিলোঁ। আৰু কেজি নিলোঁ, ভাজি ল'ম অকণমান, যিহেতুকে মই মাংসখিনি বইল কৰি লৈছোঁ, আলুখিনিও অকণমান ভাজি লওঁ। এটাই দিছোঁ, 5 টুকুৰামানকৈ কৰি কাটি দিছোঁ। আজি মিক্সিত পিছা নাই, মই পটাতে থেতেলিয়াই দিছোঁ আদা নহৰু। আলুখিনি অকণমান ৰঙচুৱা হ'ল, মাংসখিনি ঢালি দিম।
লগতে ৰংগুড়াও দিলোঁ। গুড়ি মশলা এয়া দিলোঁ, আৰু বটা নাই মিক্সিত গুড়ি মশলাকে দি দিম। গেছটো এতিয়া কমাই দিম, দি পেলাই অকণমান সময় ভাজিম 10 মিনিটমান। ৰ'ব ৰ'ব ৰ'ব, মই আদা নহৰুখিনি দিব থাকি গ'ল, মাজে মাজে এনেকৈ লৰাই আছোঁ। লগতে এই আদা নহৰু যে থেতেলিয়াইছিলোঁ তেওঁ দি দিলোঁ। অকণমান পানী দি দিম এতিয়া সিজিবলৈ। গেছটো এতিয়া বেছি কৰি দিম। পাঁচ মিনিটমান ঢাকনিখন মাৰি থ'ম, মাজতে আকৌ লৰাইও দিম। গেছটো অলপমান বেছিকৈ দিছিলোঁ, এতিয়া আকৌ কমাই দিম, সিজিবলৈ দিম। আকৌ এবাৰ সিজিল নে নাই চাওঁ। সিজিলে সিজিলে, আলু সিজিছে নাই চাই লওঁ। সিজিলে সিজিলে, সিজিছে সিজিলে। আৰু 2 মিনিটমান ৰাখি পেলাই নমাই দিম আৰু।
ready হৈ গ'ল গাহৰি মছলা এটা নমাই দিও নমাই দিলোঁ